দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অসমন্ত্ৰী খবৰ ডক্টৰ হাল হলনি স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্ত ডক্টৰ হলনি কেশৱ মহন্ত পৰিবহণ বিভাগৰ দায়িত্ব দিয়া হৈছে মেইন আবগাৰী বিজ্ঞান প্ৰযুক্তি বিভাগৰ দায়িত্ব দিয়া হৈছে লগতে তথ্য প্ৰযুক্তি জলবায়ু পৰিৱৰ্তনৰ দায়িত্ব দিয়া হৈছে কেশৱ মহন্তক স্বাস্থ্য বিভাগ নিজৰ হাতলৈ নিলে মুখ্যমন্ত্ৰী অসম মেঘালয়ত ৰেড এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰ 19 জুনলৈ দুই ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী জাৰি মঙলবাৰে ৰাজ্যৰ 6 জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট কোকৰাঝাৰ চিনাং বাক্সা বৰপেটা বঙাইগাঁৱৰ লগতে ডিমা হাছাও জাৰি কৰা হৈছে ৰেড এলাৰ্ট 6 জিলাৰ লগতে আন কেইবাখনো জিলাত 19 জুনলৈকে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ এই জিলা কেইখনৰ লগতে আন কেইবাখনো জিলাত 19 জুনলৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সমান্তৰালকৈ চুবুৰীয়া মেঘালয়তো 19 জুনলৈ থাকিব ৰেড এলাৰ্ট মেঘালয়ৰ অধিকাংশ জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মেঘালয়ৰ খাচী হিলছ জয়ন্তা হিলছ আৰু উত্তৰ গাৰো হিলছত আছে ৰেড এলাৰ্ট এলাৰ্ট জাৰি কৰা জিলাসমূহত ধাৰাসাৰ বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰ সতৰ্কতা জাৰি বিগত সপ্তাহৰ পৰা অসমৰ লগতে চুবুৰীয়া মেঘালয়ত অব্যাহত আছে ধাৰাসাৰ বৰষুণ নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে উফন্দি উঠিছে কেইবাখনো নৈৰ জলস্তৰ অসমত কাল ৰূপ ধাৰণ কৰিছে বতৰে ধাৰাসাৰ বৰষুণৰ সমান্তৰালভাৱে মহানগৰীৰ ভিন্ন স্থানত সংঘটিত হৈছে ভূমিস্খলন বিপৰীতে আন কেইবাটাও স্থান ভূমিস্খলন প্ৰৱণ স্থান হিচাপে চিহ্নিত কৰিছে প্ৰশাসনে সোমবাৰে বৈশিষ্ট্যৰ বিজয়পুৰত হোৱা ভূমিস্খলনত কোনোমতে প্ৰাণ ৰক্ষা পৰিল এজন লোকৰ কাহিলিপাৰা মালিগাঁও চানমাৰীৰ পাছত এইবাৰ বৈশিষ্ট্যত সংঘটিত হৈছে ভূমিস্খলন দেওবাৰে নিশা বৈশিষ্ট্যৰ বিজয়পুৰৰ এঘৰত পৰিল গছৰ মূঢ়া আৰু মাটি শুই থকা অৱস্থাত ভূমিস্খলনত ঘৰটো ধ্বংস হয় যদিও কথকপি ৰক্ষা পৰিল ঘৰৰ গৰাকী নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীত পুনৰ ভূমিস্খলন গুৱাহাটী টিভি টাৱাৰৰ সমীপত মঙলবাৰে সংঘটিত হয় ভূমিস্খলন মহানগৰীৰ জি এম চি এইচৰ পাহাৰত এই ভয়াৱহ ঘটনা নেৰানেপেৰা বৰষুণত পহিলে এঘৰৰ দেৱাল আজি বানমুক্ত নহল গুৱাহাটী বিফল প্ৰায় হল মিছন ফ্লাড ফ্ৰী গুৱাহাটীৰ বাবে কেইবা কোটি টকীয়া আঁচনি ইজনৰ পিছত সিখন ইখনৰ পিছত সিখন আঁচনিও বানমুক্ত কৰিব নোৱাৰিলে মহানগৰীৰ অনিল নগৰ নবীন নগৰকে ধৰি বহু অঞ্চল বিগত কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ ফলত অসমৰ লগতে চুবুৰীয়া ৰাজ্যতো ভয়ংকৰ বান বিশেষকৈ অসমৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয় আৰু অৰুণাচলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ৰাজ্যৰ প্ৰায়সংখ্যক নৈ উপনৈ বছৰটোৰ দ্বিতীয় বানপানীৰ কবলত পৰিল কৰিমগঞ্জ জিলা জিলাখনৰ তিনিখন নৈ কুচিয়াৰা লংগাই আৰু চিংলাৰ জলস্তৰ ভয়ংকৰভাৱে বৃদ্ধি পাইছে বিশেষকৈ লংগাই নৈৰ বাঢ়নী পানীয়ে জিলাৰ বহু অঞ্চল প্লাৱিত কৰি পেলাইছে ধাৰাসাৰ বৰষুণৰ বাবে কৰিমগঞ্জ চহৰৰ বিভিন্ন প্ৰান্তত বান পৰিস্থিতিৰ সৃষ্টি হৈছে কৰিমগঞ্জ চহৰ সংলগ্ন লংগাই ঘাট এলেকাত বিপদজনকভাৱে ৰাজপথৰ সমান্তৰালকৈ প্ৰবাহিত হৈ আছে নেৰানেপেৰাকৈ হোৱা বৰষুণত মেঘালয়ৰ পৰা নামি অহা পানীয়ে গোৱালপাৰাৰ প্ৰতিখন নৈ উপনৈ উফন্দি উঠিছে দুধনৈত হঠাৎ বৃদ্ধি পাইছে জলস্তৰ নৈৰ পানীৰ পৰিমাণ বৃদ্ধি হোৱাত শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ দুধনৈ অঞ্চলত এতিয়াও উন্মুক্ত হৈ আছে মথাউৰি এনেদৰে পানী বাঢ়ি থাকিলে সেই মথাউৰিৰে পানী সুমুৱাই বুৰাব পাৰে বিস্তীৰ্ণ অঞ্চল এনেদৰে ধাৰাসাৰ বৰষুণ হ'লে কিছু কিছু অঞ্চলত পানীৰ ঢল নামি অহাৰ পূৰ্ণ সম্ভাৱনা আছে ধাৰাসাৰ বৰষুণৰ ফলত উত্তৰ গুৱাহাটীত কৃত্ৰিম বানে লৈছে ভয়াৱহ ৰূপ নগৰৰ অধিকাংশ পথ পানীত ডুব যোৱাৰ লগতে আৱাসিক অঞ্চলো জলমগ্ন হৈছে বিগত কেইবাদিনো বহু পৰিয়াল পানীৰ মাজতে আবদ্ধ হৈ আছে নেৰানেপেৰা বৰষুণৰ বাবে নিশাৰে পৰা ন ন অঞ্চল পানীত ডুব গৈছে গহপুৰত বানৰ তাণ্ডৱ মধ্য চট্টগ্ৰামৰ বাঢ়নী পানীয়ে উটুৱাই নিলে পকী দলং বাঢ়নী পানীত জলমগ্ন গহপুৰ নগৰৰ 1 নং ৱাৰ্ড অঞ্চলবাসী সতৰ্কবাণী আৰক্ষী প্ৰশাসনৰ দ্বিতীয়টো বানৰ কবলত কামপুৰৰ বিভিন্ন অঞ্চল নেৰানেপেৰা বৰষুণ আৰু খান্দং জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত এটা মাহতে দুবাৰকৈ কামপুৰ ৰাজ্যচক্ৰৰ 10খনৰো অধিক গাঁও বানৰ কবলত পৰিছে চাংচকী বকুলগুৰি আৰু পতিয়াপামত ভগ্ন মথাউৰিৰে পানী সুমাই প্লাৱিত হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও কামপুৰ যমুনামুখ চাংচকী কাৰ্বি আংলং সংযোগী পথৰ ওপৰেদি পানী বাগৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে অৱশ্যে কোনো অঞ্চলত বান কিছু কমিছে যদিও বহু অঞ্চলত এতিয়াও কমা নাই বান যাৰ ফলস্বৰূপে বহু পৰিয়ালে বৰ্তমান বাসগৃহত পানী সুমুওৱাৰ বাবে নিৰাপদ স্থানলৈ গতি কৰিছে আনহাতে খৰালিত শুই বহি কটোৱা জলসম্পদ বিভাগে মথাউৰি নিৰ্মাণৰ কাম সোমবাৰে কামপুৰৰ চাংচকীত শুভাৰম্ভ কৰে বানৰ মাজত জলসম্পদ বিভাগে কেনেদৰে মথাউৰি নিৰ্মাণ কৰিব তাক প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে ধাৰাসাৰ বৰষুণৰ মাজতে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ভূমিস্খলন শ্ৰী শ্ৰী অশ্বক্লান্ত দেৱালয়ত খহি পৰিছে পাহাৰৰ প্ৰকাণ্ড শিল অশ্বক্লান্ত দেৱালয় কুৰ্ম জনাৰ্দন মন্দিৰৰ কাষতে সংঘটিত হৈছে এই ঘটনাটো উত্তৰ গুৱাহাটী অশ্বক্লান্ত দেৱালয়ৰ কাষত জতাধৰ পাহাৰতো ভূমিস্খলনৰ ঘটনা ভূমিস্খলনত তিনিটা পৰিয়ালৰ ঘৰৰ ক্ষতিগ্ৰস্ত হৈছে কথমপি ৰক্ষা পৰিছে তিনিওটা পৰিয়ালৰ লোক নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ শিৱসাগৰ ভটিয়াপাৰ ৰূপহীমুখ চাউল কৰা ডিমৌত মৰণ ফান্দলৈ পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ ঠায়ে ঠায়ে দ গাঁত হৈ থকাৰ বাবে পথটোত বৰষুণৰ পানী জমা হোৱাত অধিক বিপদজনক হৈ পৰিছে যাতায়াত মানকাছৰ কৃত্ৰিম বানৰ সংহাৰী ৰূপ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত দক্ষিণ শালমৰা মানকাছৰ জিলাৰ বাট পথ বুৰ গৈছে বানত মানুলাপাৰ অঞ্চলত বহু লোকৰ ঘৰ দুৱাৰো বানত বুৰ গৈছে
বিগত কেবা দিনৰ ধৰি নয়নপৰা বৰখনৰ ফলত অৰুণাচলতো ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা ভূমিস্খলনৰ ফলত বিয়াহত হৈ পৰিছে অৰুণাচলৰ 415 নং ৰাষ্ট্ৰ ঘাইপথৰ বান্দৰ দেৱা নিৰ্জুলি যোগাযোগ ব্যৱস্থা ভূমিস্খলনৰ অৰুণাচলৰ 415 নং ৰাষ্ট্ৰ ঘাইপথ চোৱাৰ এটা বৃহৎ অংশৰ ক্ষতি সাধন হৈ তীব্র যানজটৰ সৃষ্টি হৈছে এই পথছোৱাই দি যান বাহন চলাচল বন্ধ হৈ পৰা জনজীৱনত ব্যাপক প্ৰভাৱ পৰিছে ইফালে মটৰচাইকেল আৰোহীসকলক বিকল্প পথেৰে সাৱধানতা অৱলম্বন কৰি অহা যোৱা কৰিবলৈ প্ৰশাসনে নিৰ্দেশ দিছে বৰখনৰ ফলত অৰুণাচলৰ সিপুটা দৈমুখ পথত আবদ্ধ হৈ পৰিছে সহবাহন ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰ 17 জুনৰ পৰা ৰাজ্যখনত ৰেড এলাৰ্ট জাৰি কৰি প্ৰচণ্ড বৰখনৰ সতৰ্কবাণী কৰিছিল সেই অনুসৰিয়ে এতিয়া ৰাজ্যখনৰ ঠায়ে ঠায়ে নেৰানেপেৰা বৰখনৰ ফলত ব্যাহত হৈ পৰা দেখা গৈছে জনজীৱন অৱশেষত ছিকিমত আবদ্ধ হৈ থকা 1200 পৰ্যটকৰ 64গৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সোমবাৰে খৰস্ৰোতা তিষ্টানৰ ওপৰত থকা ভগ্ন দলংখন মেৰামতি কৰাৰ পাছতে যোগাযোগ ব্যৱস্থা কিছু উন্নত হৈছে চুংথাং আৰু মংগনৰ মাজত পথ সংযোগ বৰ্তমান আৰম্ভ হৈছে ছিকিমত হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান ব্যৰ্থ হোৱাৰ পাছতে পথেৰে পৰ্যটকসকলক উদ্ধাৰ কৰিছে প্ৰশাসনে দ্ৰুত গতিত চলি আছে উদ্ধাৰ অভিযান প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত কিছু ব্যাঘাত জন্মিছে যদিও তিষ্টা নৈৰ দলঙেৰে অব্যাহত ৰাখিছে আবদ্ধ পৰ্যটকক উদ্ধাৰ অভিযান ছিকিমত এছ ডি আৰ এফ এন ডি আৰ এফ আৰু সেনাৰ উদ্ধাৰকাৰী দলে নিৰন্তৰ কাম কৰি আছে পৰ্যটকসকলৰ উদ্ধাৰৰ বাবে উদ্ধাৰ অভিযানত সহযোগ কৰিছে বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন 12 আৰু 13 জুনত হোৱা ধাৰাসাৰ বৰষুণৰ পাছতে ছিকিমত ভয়ংকৰ ভূমিস্খলন আৰু বানে প্ৰলয়ৰ সৃষ্টি কৰিছে ছিকিমৰ একাধিক পথ তিষ্টানৰ পানীয়ে ফেলে উটুৱাই নিছিল ভূমিস্খলনটো বহুকেইটা পথ আবদ্ধ হৈ পৰিছিল আটাইতকৈ বেছিকৈ ক্ষতিগ্ৰস্ত হৈছে ছিকিমৰ মংগন জিলা বেছিভাগ অঞ্চলৰ বহিঃবিশ্বৰ সৈতে যোগাযোগ সংযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছিল ফলত লাচুং চহৰত আবদ্ধ হৈ পৰিছিল প্ৰায় 1200 পৰ্যটক ইয়াৰ ভিতৰত আছিল 15গৰাকী বিদেশী পৰ্যটকো বিধায়ক পদ ত্যাগ কৰি আৱেগিক হৈ পৰিল বিজেপিৰ জ্যেষ্ঠ নেতা ৰঞ্জিত দত্ত মঙলবাৰে বিধানসভাৰ কৰ্তৃপক্ষৰ হাতত অৰ্পণ কৰিলে পদত্যাগ পত্ৰ শোণিতপুৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছে ৰঞ্জিত দত্ত ভৱিষ্যতে বিহালী উপনিৰ্বাচন তেওঁৰ দৰে এগৰাকী বিধায়ক লাগে বুলি ক'লে সাংসদ ৰঞ্জিত দত্তই লগতে বিহালীত উপ নিৰ্বাচন পল্লৱলোচন দাস পাৰ্টী হ'বনে নহয় সেয়া দল আৰু নেতৃত্বই সিদ্ধান্ত ল'ব বুলিও তেওঁ উল্লেখ কৰিলে উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ভূপেন বৰাই বিহালী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ভূপেন বৰা দলে সেও সংকেত দিলে নিৰ্বাচন খেলিব ৰঞ্জিত দত্ত সাংসদ হোৱাৰ পিছতে খালী হৈ আছে বিহালী বিধানসভা সমষ্টি মীৰা বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা ল'ব প্ৰদেশ কংগ্ৰেছে দলৰ অনুশাসন ভংগ কৰাৰ বাবে মীৰা বৰঠাকুৰৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব বুলি ক'লে এ পি চি চিৰ সভাপতি ভূপেন বৰাই দলৰ ভিতৰত কথা বাহিৰত প্ৰকাশ কৰিলে নেতৃত্ব হাত সাৱতি বহি নাথাকে বুলি হুংকাৰ ভূপেন বৰাই ৰকিবুল হুছেইন সাংসদ নিৰ্বাচিত হোৱাৰ পিছতে সম্প্ৰতি বিধায়ক শূন্য হৈ পৰিছে চামগুৰি সমষ্টি বিধায়ক শূন্য চামগুৰি তেতিয়া ৰাইজক শাসক পক্ষক শোষণ কৰাত অভিযোগ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ শাসক পক্ষৰ একাংশৰ ছত্ৰছায়াত চামগুৰিত ড্ৰাগছ আৰু মদৰ প্ৰকোপ বৃদ্ধি হোৱাৰ অভিযোগ আনিলে প্ৰাক্তন বিধায়কগৰাকীয়ে চামগুৰি সমষ্টিত উপ নিৰ্বাচনৰ কুচকাৱাজ চলাৰ সময়তে সাংসদ ৰকিবুলে নিজৰ পুত্ৰ তানজিল হুছেইনক টিকটৰ দাবীদাৰ কৰি সমষ্টিটোত পৰিয়াল কেন্দ্ৰিক ৰাজনীতি চলোৱাৰ অভিযোগ উত্থাপন হৈছে কিন্তু ৰকিবুলৰ প্ৰত্যুত্তৰ মোৰ ল'ৰাই এন এছ ৱাই কৰি ঘূৰি ফুৰিছে ৰাইজে চামগুৰিৰ টিকট দিব বিচাৰিলে সেয়া পৰিয়াল কেন্দ্ৰিক ৰাজনীতি হোৱাৰ প্ৰশ্নই নুঠে এন আৰ চি সম্পৰ্কে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ এন আৰ চিৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱ শৰ্মাৰ অসমৰ অবৈধ অনুপ্ৰৱেশকাৰী জ্বলন্ত সমস্যা সন্দৰ্ভত ব্যাখ্যা আগবঢ়াই তেওঁ উল্লেখ কৰে যে এন আৰ চিৰ প্ৰচলনে এই সমস্যাৰ সমাধান আনিব বুলি বহুতে আশা কৰিছিল কিন্তু মূৰকত এই সমগ্ৰ প্ৰক্ৰিয়াটোৱে মুখ ঠেকেচা খোৱা বুলিও আক্ষেপ প্ৰকাশ কৰিলে শৰ্মাই এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াৰ প্ৰথমজন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ কাৰ্যকালত হোৱা খেলি মেলিৰ বাবে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াটো বিপথে গতি কৰিছে এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ নহওঁতে ডেপুটেশ্যনত প্ৰতীক হাজেলা ভূপাললৈ যোৱাৰ পাছত শৰ্মাই ৰাজ্যিক সমন্বয়কৰ পদ অধিষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰীলৈ দিয়া পত্ৰখনত শৰ্মাই উল্লেখ কৰে যে একমাত্ৰ হাজেলাৰ আমোলত হোৱা খেলি মেলিৰ বাবে লাখ লাখ সন্দেহজনক নাগৰিকৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত কৰা হৈছিল ইয়াৰ বিপৰীতে বহু থলুৱা লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল এন আৰ চিত লগতে হাজেলাৰ আমোলত চূড়ান্তভাৱে বিত্তীয় খেলি মেলি হোৱাৰ কথাও উল্লেখ কৰিলে এই পত্ৰখনত তিনিচুকীয়া ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্ৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ চিঠি প্ৰথমতে মমতা বেনাৰ্জীক সম্বোধন কৰিছে আদৰণীয় দিদি বুলি শেহতীয়াকৈ আই আই টি খড়গপুৰৰ হোষ্টেলত মৃত্যু হোৱা তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃত্যুৰ ফৰেনচিক ৰিপৰ্টে টোলপাৰ লগাইছে মেধাবী ছাত্ৰ ফাইজানক পৰিকল্পিতভাৱে গুলীয়াই আৰু ডিঙিত আঘাত কৰি হত্যা কৰা হৈছিল এই সম্পৰ্কত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চি বি আই তদন্তৰ দাবী জনাইছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক মেধাবী ছাত্ৰজনৰ হত্যাকাণ্ডত জড়িত দোষীক কঠোৰ শাস্তিৰ পোষকতা কৰি চি বি আইৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্তৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পত্ৰযোগে অনুৰোধ জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 17 জুনত প্ৰেৰণ কৰে এই পত্ৰখন শেহতীয়াকৈ তিনিচুকীয়াৰ মেধাবী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল হৈছে আত্মহত্যা নহয় নিৰ্মমভাৱে হত্যা কৰা হৈছিলে মেধাবী ছাত্ৰ ফাইজানক দ্বিতীয়বাৰৰ বৰ্ণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিছে ফাইজানক হত্যা কৰাৰ কথা
ফাইজান নামৰ ছাত্ৰজনৰ মূৰত সুকা অস্ত্ৰৰ আঘাত থকাৰ লগতে ডিঙিৰ অংশ চুৰি আঘাত কৰিছে সঞ্চালকৰ খবৰটো হৈছে যে পিছফালৰ পৰা ডিঙিৰ গুলি চালনা আনকি ফাইজানক কৰা হৈছিল 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উঠাৰ হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ আইআইটি খৰগপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিংৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান অৰ্ধগলিত মৃতদেহ উঠাৰ হৈছিল ফাইজান আহমেদৰ পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলকাতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিছিল তাৰ পিছতে কবৰ খান্দি মৃতদেহ উলিয়াই পুনৰ বাৰ ফৰেনচিক দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ আইআইটিৰ কেজিপি কেম্পাছৰ ভিতৰত থকা হোষ্টেলত হত্যাৰ বলি হৈছিল ফাইজান প্ৰথম অৱস্থাত ফাইজানৰ মৃত্যুক আত্মহত্যা কৰা বুলি দাবী কৰিছিল হোষ্টেল কৰ্তৃপক্ষই কিন্তু পৰিয়ালৰ লোকে মানি লোৱা নাছিল আনকি খৰগপুৰ আৰক্ষী আত্মহত্যাৰ ঘটনা বুলিয়ে দাবী কৰিছিল দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেনচিক বিশেষজ্ঞ ডক্টৰ অজয় গুপ্তাই দাখিল কৰাৰ পাছতে এতিয়া প্ৰকৃত ঘটনা পোহৰলৈ আহিছে দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ আছে কেনেকৈ হত্যা কৰা হৈছিল তিনিচুকীয়াৰ ফাইজানক মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ফাইজানক পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত গুলীচালনা কৰা হৈছিল ডিঙি আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ ওপৰত অংশৰ ভিডিঅ' আৰু ষ্টিল ফটো জমা দিবলৈ নিৰ্দেশ দিয়ে কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সলনি হৈছে বৰ্তমান গোচৰটো ন্যায়াধীশ অমৃতা সিনহাৰ আদালতত শুনানি হ'ব এই প্ৰতিবেদনৰ পাছতে আই আই টি খড়গপুৰ কৰ্তৃপক্ষ আৰু এছ আই টিয়ে উত্তৰ দিব লাগিব বুলি মন্তব্য কৰিছে মাত্ৰে লক্ষণীয়ভাৱে এছ আই টি আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ফলাফল ওলোৱা তেতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আই আই টি খড়গপুৰত এবাৰ এগৰাকী ছাত্ৰীৰো ৰহস্যজনক মৃত্যু হৈছে তৃতীয় বৰ্ষৰ এগৰাকী মেধাৱী ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ হৈছে আই আই টি খড়গপুৰ চৌহদত উদ্ধাৰ হোৱা দেৱিকা পিল্লাই নামৰ জৈৱ বিজ্ঞান আৰু জৈৱ প্ৰযুক্তিবিদ্যা বিভাগৰ ছাত্ৰীগৰাকীৰ ঘৰ হৈছে কেৰালাত ছাত্ৰীগৰাকী আত্মহত্যা কৰা বুলি প্ৰকাশ কৰিছে আই আই টি খড়গপুৰ কৰ্তৃপক্ষই সোমবাৰে হোষ্টেলৰ চৌহদত উদ্ধাৰ হৈছিল দেৱিকা পিল্লাই নামৰ ছাত্ৰীগৰাকীৰ মৃতদেহ আই আই টি খড়গপুৰ চৌহদৰ সৰুজনী নাইডু ইন্দিৰা গান্ধী হোষ্টেলৰ সমাজ সেৱা আৰু সাংস্কৃতিক বিভাগৰ সম্পাদিকা আছিল অত্যন্ত মেধাৱী ছাত্ৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ ঘটনা সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকে আৰু এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি আৰু শীঘ্ৰে ফাদিল হোৱাৰ পথত ঢকুৱাখনাৰ সুনীল গগৈৰ মৃত্যুৰ হৈছে দুই এদিনতে হায়দৰাবাদৰ পৰা আহি পাবহি ডি এন এ পৰীক্ষাৰ ৰিপৰ্ট হায়দৰাবাদৰ ফৰেনচিক পৰীক্ষাগাৰত সম্পন্ন হোৱা ডি এন এ পৰীক্ষাৰ ৰিপৰ্ট পাছতে পোহৰলৈ আহিব ৰহস্যময় সুনীল গগৈৰ মৃত্যুৰ প্ৰকৃত সত্য ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰকৃততে কাৰ আছিল সেয়া এতিয়াও নিশ্চিত হোৱা নাই বিজেপি নেতা সুনীল গগৈ নে জুবুৰীৰ জাহাংগীৰ হুছেইনৰ মৃতদেহ সেয়া ডি এন এ পৰীক্ষাৰ ৰিপৰ্টৰ পাছতহে উদ্ধাৰ হ'ব কিয়নো মৃতদেহ উদ্ধাৰ হোৱা আগনিশা নিৰুদ্দেশ হৈছিল বিজেপি নেতা তথা ঠিকাদাৰ সুনীল গগৈ দুদিনৰ পূৰ্বে নিৰ্দেশ হৈছিল সুনীল গগৈৰ ওচৰত কাম কৰিবলৈ যোৱা ৰাজমিত্ৰি জাহাংগীৰ ৰহস্যজনকভাৱে দুয়োজনৰে আজি পৰ্যন্ত সন্ধান নাই যদিও সুনীল গগৈ ঘৰৰ কিছুনিৰ লগত এখন চুমনিত উঠাৰ হৈছিল এটা অৰ্ধদগ্ধ মৃতদেহ যিটো অতি পৰিকল্পিতভাৱে ৰাসায়নিক দ্ৰব্যৰে জ্বলাই দিয়াৰ লগতে কাটি নিয়া হৈছিল মূৰটো ঢকুৱাখনা হত্যাকাণ্ডটো ইমানেই পৰিকল্পিত আছিল যে মৃতদেহটো কাৰ তাকে যাতে নিৰূপণ কৰিব নোৱাৰিব তাৰ বাবে হাত দুখন জ্বলাই দিয়া হৈছিল আৰু মূৰটো কাটি লৈ গৈছিল কিয়নো মূৰটো নহ'লেও হাতৰ থাম ইম্প্ৰেশ্যনৰ জৰিয়তেও চিনাক্ত কৰিব পৰা যায় মৃত ব্যক্তিজনৰ পৰিচয় যিটো কোনো সুৰুঙাই ৰখা নাছিল হত্যাকাৰীয়ে এটা বেল্টৰ টুকুৰা এতিয়া অধিক ৰহস্যঘন কৰি তুলিছে ঢকুৱাখনা সাপতীয়া নৃশংস হত্যাকাণ্ড বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈৰ ৰাজহুৱা আৰ্যশ্ৰাদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হৈছে ৰাইজ কিয়নো ডি এন এ পৰীক্ষাৰ কিছু তথ্য এতিয়া খেলি মেলি লগাইছে ডিগবৈ বৰজান শিৱ মন্দিৰৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহ পানীত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো মৃতদেহটো বালিজান খ্ৰীষ্টিয়ান গাঁৱৰ নিবাসী মটক মাৰ্চেল লবন্তু বুলি চিনাক্ত কৰা হৈছে উল্লেখযোগ্য যে যোৱাকালি 2:00 বজাৰ পৰাই নিৰুদ্দেশ হৈ আছিল মাৰ্চেল নামৰ লোকজন খানাপাৰা উৰণ সেতুৰ তলত ড্ৰাগছৰ বিৰুদ্ধে চলিল বশিষ্ঠ আৰক্ষীৰ অভিযান সোমবাৰে নিশা চলোৱা অভিযানত মিৰো পেগু নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 36টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ সৰবৰাহকাৰীটোৰ ঘৰ হৈছে ধেমাজিত সোণাৰী ৰিনুৱাল ফাউণ্ডেশ্যন নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যু দেৱজিত নন্দী নামৰ যুৱকজনৰ ৰহস্যজনক মৃত্যু হৈছে বিগত ছমাহে নিচামুক্তি কেন্দ্ৰটোত আছিল যুৱকজন নিশা হঠাতে অসুস্থ হৈ পৰা যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও মঙলবাৰে চিকিৎসালয়ত যুৱকজনৰ মৃত্যু হয় সোণাৰীৰ টঙীয়া গাঁৱত কণমানি পুত্ৰক হত্যা কৰিলে পাহান পিতৃয়ে মাতৃৰ কোলাতে দাৰে ঘপিয়ালে পুত্ৰ সন্তানক কোলাত লৈ ফোনত কথা পাতি থকাৰ বাবে খঙত অগ্নিশৰ্মা হৈ পত্নীক আক্ৰমণ কৰিছিল দাৰে ভুলবশতঃ দাৰ খাপ মূৰত পৰাত শিশুটিৰ মৃত্যু হয় হত্যাকাৰী পিতৃয়ে বিচু দাদীক গ্ৰেপ্তাৰ কৰা হৈছে নগাঁৱত চাঞ্চল্যকৰ ঘটনা দলঙৰ পৰা কলং নৈত জাপ দিলে এজন যুৱকে এ এছ টি চি দলঙৰ পৰা জাপ দিলে যুৱকজনে উদ্ধাৰ হোৱা নাই যুৱকজনৰ পৰিচয় যুৱকজনৰ সন্ধানত উদ্ধাৰ অভিযান অব্যাহত এতিয়া মঙলবাৰে কলং নৈত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ আইন মহাবিদ্যালয়ৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো ঘটনাস্থলীত নগাঁও আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে সদ্যনিৰ্মিত লখৰা উৰণ সেতু বৃহৎ পাত নিৰ্মাণৰ ছমাহ নহওঁতে লখৰা উৰণ সেতু ডিভাইডাৰ খহি পৰাৰ লগতে বিটুমিনৰ পিটছ চকলা চকলে উঠি গৈছে যিকোনো মুহূৰ্তত হ'ব পাৰে অঘটন
পশ্চিমবঙ্গৰ ৰঙাপানী ষ্টেচনৰ সমীপত সোমবাৰে দুৰ্ঘটনা সংঘটিত স্থানত এতিয়া দিনে নিশাই ৰেলপথ মেৰামতি তথা পুনৰ নিৰ্মাণৰ কাম চলিছে এতিয়া ঘটনাস্থলীত পৰি আছে ৰেল লাইনৰ পৰা বাগৰি পৰা কাঞ্চনজংঘা এক্সপ্ৰেছৰ প্ৰায় চূৰ্ণ বিচূৰ্ণ হৈ পৰাটো বাকীটা ৰেল দুৰ্ঘটনাৰ বাবে কেইবাখনো ৰেলৰ চলাচল বাতিল কৰা হৈছে পথ তথা সময়ৰ সাল সলনি ঘটোৱা হৈছে সেই অনুসৰি মঙলবাৰে পাঁচখন ৰেলৰ চলাচল বাতিল হৈছে বাতিল কৰা হৈছে উজনি আৰু নামনি মোৱা কাটিহাৰ শিলিগুৰি ইণ্টাৰচিটি এক্সপ্ৰেছ তথা শিলিগুৰি কাটিহাৰ ইণ্টাৰচিটি এক্সপ্ৰেছ একেদৰে উজনি আৰু নামনি মোৱা নিউ জলপাইগুৰি হাওৰা শতাব্দী এক্সপ্ৰেছ তথা হাওৰা নিউ জলপাইগুৰি শতাব্দী এক্সপ্ৰেছ বাতিল কৰা হৈছে শিলিগুৰি যুগবাৰী ইণ্টাৰচিটি এক্সপ্ৰেছ মঙলবাৰৰ বাবে বাতিল কৰা হৈছে আনহাতে নিউ জলপাইগুৰি নিউ দিল্লী ছুপাৰফাষ্ট এক্সপ্ৰেছৰ সময় সলনি কৰা হৈছে নতুন সময় অনুসৰি 12 বজাত নিউ জলপাইগুৰিৰ পৰা যাত্ৰা কৰিব এক্সপ্ৰেছখনে আনহাতে আলুৱাবাৰী শিলিগুৰি নিউ জলপাইগুৰি পথেৰে কেইবাখনো ৰেলৰ যাত্ৰা পথ সলনি কৰা হৈছে তিনিদিনৰ পাছতে নীলাচলৰ বুকুত আৰম্ভ হ'ব মহা অম্বুবাচী মেলা অম্বুবাচী মেলাৰ বাবে সাজু হৈছে জিলা প্ৰশাসন মন্দিৰ কৰ্তৃপক্ষ অম্বুবাচী মেলালৈ সোঁত বব লাখ লাখ ভক্তৰ নীলাচল দৰ্শন কৰা ভক্তসকলে ম্লান কৰি দৰ্শন কৰে বশিষ্ঠাশ্ৰম দেৱালয়ো অম্বুবাচী উপলক্ষে নীলাচলৰ সমান্তৰালকৈ সন্ধ্যাচলৰ বুকুত উদ্ভাসিত হ'ব আলোকসজ্জাৰে ভক্তক আদৰিবলৈ সাজু মন্দিৰ কৰ্তৃপক্ষ বিগত বৰ্ষত অম্বুবাচীৰ সময়ত 1 লাখতকৈ অধিক ভক্তৰ সমাগম হৈছিল এইবাৰ ততোধিক হ'ব বুলিও কোৱা হৈছে উত্তৰ গুৱাহাটীৰ ছাত্ৰ ছাত্ৰীৰ বাবে সুখবৰ 50% হ্ৰাস কৰা হৈছে গুৱাহাটী সংযোগী ৰোপৱেৰ ভাড়া জি এম ডি এ কৰ্তৃপক্ষ ঘোষণা কৰিছে এই কথা আগন্তুক এমাহৰ বাবে বাহাল থাকিব এই সুবিধা নিৰ্মাণৰ এবছৰৰ পাছতে ভাঙিল জলজীৱন মিছনৰ অধীনত নিৰ্মিত কৰিমগঞ্জ ৰামকৃষ্ণ নগৰৰ হনবিল পানী যোগান আঁচনিটো দুমাহৰ পৰা বন্ধ হৈ আছে বিশুদ্ধ খোৱা পানী যোগান আঁচনি নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ভাঙি পৰিছে প্ৰকল্পটোৰ গাৰ্ডৱাল প্ৰকল্পটোৰ নিৰ্মাণ কাৰ্যত অনিয়মৰ অভিযোগ স্থানীয় ৰাইজৰ পশ্চিম আৰু পূব কামৰূপ বনখং মণ্ডলৰ ৰঙামাটি মিৰ্জাকে ধৰি বহুকেইখন ঠাইত বন্যহস্তীয়ে চলাইছে উপদ্ৰৱ বন্যহস্তীৰ উপদ্ৰৱত অতিষ্ঠ ৰঙামাটিবাসীয়ে এইবাৰ বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰঙামাটিত পথ অৱৰোধ কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমৰ পষ্টত স্থান লাভ কৰা কলিয়াবৰৰ হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত উপস্থিত হ'ল মন্ত্ৰী কেশৱ মহন্ত সোমবাৰে সন্ধিয়া হঠাৎ জখলাবন্ধাস্থিত হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত মন্ত্ৰীগৰাকী উপস্থিত হৈ যুৱতীগৰাকীক গামোচা পিন্ধাই শুভেচ্ছা জ্ঞাপন কৰে কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে পৰি থকা প্লাষ্টিকৰ বটল বুটলি প্লাষ্টিক মুক্ত কৰিছে দুই যুৱকে জীৱিকাৰ স্বাৰ্থত কাজিৰঙাৰ ৰাজপথৰ দাঁতিৰ পৰা দুই যুৱকে বুটলিছে প্লাষ্টিক আৰু কাঁচৰ বটল সমান্তৰালকৈ কাজিৰঙাৰ পৰিৱেশ পৰিচ্ছন্নতাৰ ক্ষেত্ৰতো অৱদান আগবঢ়াইছে এই দুই যুৱকে এৰী পলু পালনেৰে স্বাৱলম্বী টিংখাঙৰ লংবৈ পথাৰ গাঁৱৰ উদ্যমী মহিলা দিব্য কোঁৱৰ এৰী পলু পালন কৰি যথেষ্ট উপাৰ্জন কৰাৰ লগতে পৰিয়ালটো পোহপাল দিবলৈ সক্ষম হৈছে মহিলাগৰাকী দিব্য কোঁৱৰ নামৰ মহিলাগৰাকীৰ এই কৰ্ম পৰামৰ্শতি উৎসাহ প্ৰদান কৰিছে ৰেচন বিভাগে শোণিতপুৰৰ বৰচলাৰ টুৰিপাম গাঁৱৰ একাংশ মহিলাই ঘৰতে আচাৰ চাবোন প্ৰস্তুত কৰি দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন টুৰিপাম গাঁৱৰ সুনীতা দেৱীৰ নেতৃত্বত 4গৰাকী গৃহিণী মহিলাই গাঁৱতে উৎপাদিত বিভিন্ন ফল মূলৰ আচাৰ প্ৰস্তুত কৰি উক্ত আচাৰসমূহ বজাৰত বিক্ৰী কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বাক্সাৰ নিকাশিত কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনাই উগুৰ্খা সমিলনে উক্ত অভিনন্দন অনুষ্ঠানত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ 210গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি পাহাৰত তামোল খেতিৰ পৰিভৰ কাজিৰঙা দাঁতি কাষৰীয়া কাৰ্বি জনগোষ্ঠীয় গাঁওসমূহৰ বাসিন্দাসকলে পৰ্যটন ব্যৱসায় কাকোৱালি ল'বলৈ আৰম্ভ কৰাৰ লগতে তামোলৰ খেতিৰে স্বাৱলম্বনৰ পথ মুকলাইছে এবাৰ ভাগ্যোদয় হ'ব পাৰে অসমৰ ক্ৰিকেটৰ ৰিয়ান পৰাগৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ জিম্বাবৱেৰ ভ্ৰমণত টীম ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'ব পাৰে ৰিয়ান কেইবাগৰাকীও জ্যেষ্ঠ খেলুৱৈ জিৰণি লোৱাৰ বাবে ৰিয়ানে হয়তো আমন্ত্ৰণ পাব পাৰে 6 জুলাইৰ পৰা টীম ইণ্ডিয়াৰ জিম্বাবৱে ভ্ৰমণৰ প্ৰথমখন টি টুৱেণ্টি মেচ গুৱাহাটীত ছোৱালী ফুটবলৰ প্ৰসাৰৰ বাবে আয়োজন কৰা হয় ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্ট ছোৱালী ফুটবল খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে এই টুৰ্ণামেণ্টখন সোমবাৰে আয়োজন কৰা হয় এই খেলখন আয়োজন কৰিলে ৰেইনব' ফুটবল কোচিং ক্লাবে য'ত সহযোগিতা কৰিলে আছাম স্কিল ডেভেলপমেণ্ট মিছনে সোমবাৰে অনুষ্ঠিত হোৱা ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্টখন উদ্বোধন কৰে ডি এছ পি নয়নমণি শইকীয়া আৰু অসম মহিলা ফুটবলৰ প্ৰশিক্ষক মঞ্জু চলিহা এই টুৰ্ণামেণ্টত বিজয়ী হয় গুৱাহাটী ৱেৰিয়াৰ্ছ এফ চি দলটো শিখ বিচ্ছিন্নতাবাদী নেতা গুৰপন্থ সিং ফান্নুনক হত্যাৰ ষড়যন্ত্ৰৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা নিখিল গুপ্তাক চেক গণৰাজ্যৰ পৰা আমেৰিকালৈ প্ৰত্যাৱৰ্তন ভাৰতীয় নাগৰিক নিখিল গুপ্তাই শিখ বিচ্ছিন্নতাবাদী নেতা গুৰপন্থ সিঙক ধনৰ বিনিময়ত হত্যাৰ ষড়যন্ত্ৰ ৰচনা কৰিছিল ফেডাৰেল ব্যুৰ অফ প্ৰিজনছে জানিবলৈ দিছে এই কথা আমেৰিকাৰ অনুৰোধত চেক গণৰাজ্যত জুন মাহত গ্ৰেপ্তাৰ হৈছিল নিখিল সোমবাৰে আমেৰিকালৈ প্ৰত্যাৱৰ্তন কৰাৰ পাছতে ফেডাৰেল আদালতত হাজিৰ কৰোৱা হয় নিখিল গুপ্তাক আমেৰিকা যুক্তৰাষ্ট্ৰৰ জলপানী লাভ কৰি পোষ্ট ডক্টৰেট ৰিচাৰ্চৰ বাবে নিৰ্বাচিত হৈছে টিয়কৰ মেধাৱী ছাত্ৰ জাহিদুল হুছেইন জাহিদুল অসমৰ একমাত্ৰ ছাত্ৰ যি এই ৰিচাৰ্চৰ বাবে দেশক প্ৰতিনিধিত্ব কৰিবলৈ সুবিধা পাইছে জাহিদুলৰ এই খবৰে উৎফুল্লিত কৰি তুলিছে পৰিয়াল তথা টিয়কবাসী অসমৰ মহীয়সী নামৰ গ্ৰন্থ সংকলন উন্মোচন মহানগৰীৰ ফটাশিল ইটানগৰস্থিত স্বৰ্ণ শাখা সাহিত্য সভাৰ কাৰ্যালয়ত উন্মোচন কৰা হয় গ্ৰন্থখন এই গ্ৰন্থ সংকলনখন লিখিছে নীলিমা মৰ্দৰে
Bukakhatar Raspatar itur pisot hituko ajogor durghotonagrost hoise 37 nong rastro ghaipot par war somoyte deobare nikha garir sepat akhat prapto hoy an eta ajogor du din purbe an eta ajogor gari sepat mrittu hoise পবিত্র ঈদের মাজতে সৌদি আরবৰ মক্কাত অসমৰ সারি হজ যাত্ৰীৰ মৃত্যু হৈছে মক্কাত অসমৰ হজ যাত্ৰীৰ মৃত্যুৰ পিছতে কেন্দ্ৰীয় হজ কমিটিৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উত্থাপন হৈছে উত্তৰ পূবৰ হজ যাত্ৰীৰ গুৰুত্ব নিদিয়াৰ অভিযোগ ৰাজ্যিক হজ কমিটিৰ অধ্যক্ষ নেকিবুৰ জামানৰ ৰাইবেৰেলি নিজৰ লগত ৰাখি ৱাইনাৰ সমষ্টি এৰি দিব ৰাহুল গান্ধী খালি হোৱা ৱাইনাৰ সমষ্টিত এবাৰ কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব ৰাহুল গান্ধীৰ ভগ্নী প্ৰিয়ংকা গান্ধী ৱাইনাৰ সমষ্টিত প্ৰিয়ংকা গান্ধীৰ নাম ঘোষণা কৰাৰ পূৰ্বে এআইচিচিৰ সভাপতি মালিকাৰ্জুন খৰ্গেৰ বাসগৃহত অনুষ্ঠিত হৈছিল এখন গুৰুত্বপূৰ্ণ বৈঠক অধিক ৰহস্যঘন হৈ পৰিছে ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ড বিশেষ সূত্ৰ তথ্য অনুসৰি ঘটনাস্থলীত উদ্ধাৰ হৈছিল বগা মিস্ত্ৰী জাহাংগীৰ হুছেইনৰ পেণ্টৰ বেল্টৰ কিছু অংশ ইয়াৰ মাজত মুখ্যমন্ত্ৰী ভাইছে আকৌ সমগ্ৰ ঘটনাটো ৰহস্যৰ আৱৰ্তলৈ ঠেলি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এই মৃতদেহটো সুনীল গগৈৰ হোৱাৰ সম্ভাৱনা একেবাৰে কম 90% তেওঁ নিশ্চিত যে এয়া সুনীল গগৈৰ মৃতদেহ নহয় যদিহে সুনীল গগৈৰ মৃতদেহ নহয় তেতিয়াহ'লে কাৰ মৃতদেহ সেই প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্ৰীক পত্নীয়ে সুনীল গগৈৰ পত্নীয়ে দলীয় কর্মী হওয়ার পিছত মুখ্যমন্ত্রী ইমান দিনে কিয় মাত মতা নাছিল বলেও সুনীল গগৈর পত্নীয়ে প্রশ্ন উত্থাপন করেছে ঘটনার পাছতে সন্ধানহীন হয়ে থাকা পকা মিস্ত্রী জাহাঙ্গীর হুসেন সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে সুনীল গগৈর পত্নীয়ে কামপুরত প্রশাসনের সতর্কবাণী নদীত নাও বা কলর ভূর চলাত নিষেধাজ্ঞা আরোপ করেছে প্রশাসনে নৈত মাছ ধরাত বাধা আরোপ করেছে প্রশাসনে নৈপরিয়া রাইজক সতর্ক হয়ে থাকবলে আহ্বান জানাইছে উমরাংস খান্দং প্রকল্পর স্লুইস গেট খুলি দিয়ার পাছত কপিলি নদীর জলপৃষ্ঠ বৃদ্ধি পাইছে তেজপুর আরক্ষী জালত পড়েছে কেবাটাও গভাই চুর হেঙরাবাড়ির গ্রেপ্তার করা হয়েছে এই চুরকেইটা চুরকেইটার পৰা সামগ্রী জব্দ করেছে বহু সামগ্রী জব্দ করেছে চুরকেইটাক লগত লৈ আরক্ষী অভিযান চলাইছে সোমবারে প্রতিকূল বতরকো নেওচি নলবাৰী জেলার দীপ্তা সুরাদি মাকুরিয়া আঞ্চলিক ঈদগাহ ময়দানত ঈদর নামাজ সমাপন করা হয় বরষুণের মাজতো 8 সহস্রাধিক লোকে সমাপন করলে ঈদর নামাজ ঈদর দিনাই কলিয়াবরত জখলাবন্ধার নজরুল ইসলাম নামের যুবকজনে দেখালে মহানুভবতা ঈদর দিনত আর্তজনের মুখত হাঁহি বিড়িঙালে জখলাবন্ধার লোকজন পদপথর মগনিয়া মানসিকভাবে বিকারগ্রস্ত বিশেষভাবে সক্ষম ব্যক্তিক ঈদর দিনা প্রদান করলে নতুন কাপড় স্যান্ডেল আর আনকি দুপরিয়ার আহারও দিলে ই রিক্সা চলাই জীবিকা অর্জন করা শ্যাম কন্দরের সফলতা আন্তরাষ্ট্রীয় পাঞ্জাব প্রতিযোগিতার পদক অর্জন করা শ্যাম কন্দে এবার এশিয়ান আর বিশ্ব পাঞ্জাব প্রতিযোগিতালয় যোগ্যতা অর্জন করেছে চৰাইদেউ জেলার পর সর্বমুঠ 4 জন খেলুয়ে এই যোগ্যতা অর্জন করেছে 26 জুনত লোকসভার অধ্যক্ষ নির্বাচন হব লোকসভার অধ্যক্ষ নির্বাচনক লৈ এতিয়াও সহমতত উপনীত হোৱা নাই এনডিএ মিত্রজোট অবশ্যে দুইটা দলে সহমতত অধ্যক্ষ উপমনোনীত করাত সহমত প্রকাশ করেছে আলোচনার মাধ্যমে অধ্যক্ষ নির্বাচনের পোষকতা দুইটা মিত্র দলের লোকসভার অধ্যক্ষ পদটো নিজের দলতে রাখব বিচারিছে বিজেপি আনহাতে এনডিএ সরকারও কিং মেকার জেডিইউ টিডিপিও বিচারি আছে লোকসভার অধ্যক্ষ পদ ইপিনে বিরোধী শিবিরে বিচারিছে লোকসভার উপাধ্যক্ষর পদ উপাধ্যক্ষ পদটো নিদিলে বিরোধী অধ্যক্ষ পদের বাবে খেলিব নির্বাচন 26 জুনত হবলগীয়া নির্বাচনের এদিন পূর্বে জমা দিব লাগিব মনোনয়ন পত্র লোকসভা সচিবালয়ে ইতিমধ্যে তথ্য প্রকাশ করেছে 26 জুনত আরম্ভ হব অষ্টাদশ লোকসভার প্রথমখন অধিবেশন বিজেপিয়ে সহমতত অধ্যক্ষ মনোনীত করার বাবে বিরোধীয়ে করব আলোচনা বিরোধী সন্মত হলে বিনা প্রতিদ্বন্দ্বী মনোনীত হব লোকসভার অধ্যক্ষ ইয়ারে সঙ্গে দুটো সংবাদের বিদায় লোক নমস্কার।